আজি আপোনালোকলৈ লৈ আহিছো এটা নতুন ৰেচিপিটো হৈছে একদম সহজ এটা ৰেচিপি মিঠাই ৰেচিপি আজি মই এই মিঠাইটো একদম তিনিবিধ বস্তু দি আপোনালোকক বনাই দেখুৱাম একদম সিম্পল এটা ৰেচিপি আশা কৰো আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব মই একদম সিম্পল হিচাপত এই ৰেচিপিটো বনাইছো আহকচোন মই এই ৰেচিপিটো কেনেকৈ বনাইছো আপোনালোকৰ লগত সকলোখিনি শেয়াৰ কৰো বনাবৰ কাৰণে মই এনেকৈ গেছত এটা কেৰাহী বহাই দিছো আৰু মই এনেকৈ মেজাৰমেন্ট লৈছো মই এটা কাপত 1 কাপ মই এনেকৈ পানী লৈ লৈছো 1 কাপ পানী মই এতিয়া ইয়াত দি দিছো আৰু সমান জোখত মই এনেকৈ আধা কাপ চেনি লৈ লৈছো চেনিখিনি মই এতিয়া এই পানীত দি দিম এতিয়া মই এই পানী আৰু চেনিখিনি ধুনিয়াকৈ উতলিবৰ কাৰণে মই এনেকৈ গেছৰ জুই বেছিকৈ দি এখিনি মই উতলাই লম এনেকৈ মোৰ চেনি আৰু পানীখিনি ধুনিয়া উতলি গৈছে চাওক দেখিবলৈ আপোনালোকক দেখাই আছো এনেকৈ মোৰ উতলি গৈছে আৰু মই এখিনি বেছি আঠা হোৱালে নাৰাখো বা কেৰামেল নকৰো এখিনি মই এনেকৈ উতলাই লৈছো চেনিখিনি আৰু চেনি মোৰ পানী উতলি ধুনিয়াকৈ হৈ গৈছে আৰু মই ইয়াত লৈ আছো এনেকৈ ড্ৰাই ফ্ৰুট ইয়াত মই লৈছো আলমন্ডছ বাদাম আৰু কাজু বাদাম আৰু মই সেন্টৰ কাৰণে লৈ আছো এনেকৈ এলাচি গুৰি কৰি এখিনি মই ইয়াত দি দিছো ড্ৰাই ফ্ৰুটখিনি আপোনালোকে ইয়াত যিমানখিনি আপোনালোকৰ মন পছন্দ মতে আপোনালোকে ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিব পাৰিব কিন্তু মই বেছি ড্ৰাই ফ্ৰুট ইয়াত ব্যৱহাৰ কৰা নাই এনেকৈ মই এখিনিও ধুনিয়াকৈ উতলাই লম অকণমান সময় আৰু এনেকৈ মই 1 কাপ মই এনেকৈ কোকোনাট পাউডাৰ দি আছো শুকান গুৰিটো মই লৈ লৈছো ইয়াত আৰু মই এখিনি অকণকৈ এনেকৈ মিক্স কৰি ধুনিয়াকৈ মিক্স কৰি লম গেছৰ জুই একদম কম কৰি দি মই ইয়াত এখিনি মিক্স কৰি লৈছো আৰু ইয়াত গেছৰ জুই কমে ৰাখিব লাগিব নহলে মিঠাইটো লাগি ধৰিব তলৰ ফালৰ পৰা আৰু মই এনেকৈ পাউডাৰ গাখীৰ লৈ আছো সব এনেকুৱা এই কাপৰ জোখত মই লৈ আছো কিন্তু এনেকৈ মই পাউডাৰ গাখীৰ লৈ আছো এখিনিও মই এতিয়া ইয়াত অকণকৈ দি আৰু এখিনি ধুনিয়াকৈ মিক্স কৰি লম একদম খুব ভাল এটা ৰেচিপি ফ্ৰেন্ডছ আপোনালোকেও চাইও ভাল পাব আৰু এইটো ঘৰত বনাই আপোনালোকে খাই গম পাব খুব ভাল এটা ৰেচিপি মই ইয়াত কোনো ঘিউ বা গাখীৰ বা মাৱা কোনো ব্যৱহাৰ কৰা নাই সিম্পল মই তিনিবিধ বস্তু দিয়ে এই মিঠাইটো আপোনালোকক বনাই দেখুৱাই আছো এনেকৈ মই এখিনি ধুনিয়াকৈ ভাজি ললো মোৰ এই মিঠাইটো বনাবৰ কাৰণে 4-5 মিনিট মান লৈছে মিঠাইখিনি বনাবলৈ আৰু মোৰ চাক এনেকৈ কেৰাহী পা মিঠাইখিনি এৰাই আহিছে মানে মোৰ এখিনি হৈ গৈছে এতিয়া মই এখিনি গেছ বন্ধ কৰি এখিনি মই নমাই লম আৰু মই এনেকৈ এখন কাঁহী লৈ লৈছো কাঁহীত মই এনেকৈ অকণমান তেল দি মই এখিনি ধুনিয়াকৈ মিলাই লম আৰু মই এনেকৈ এই মিঠাইখিনি এতিয়া কাঁহীখনত দি দিম এনেকৈ মই সম্পূৰ্ণ মিঠাইখিনি ইয়াত লৈ লম এতিয়া মই এনেকৈ চামুচখন দি ধুনিয়াকৈ এখিনি মিলাই লম এনেকৈ মই ধুনিয়াকৈ সমানকৈ এখিনি কৰি ললো হাতেদি মই এনেকৈ হেঁচি আকৌ এখিনি সমান কৰি লৈছো ধুনিয়াকৈ আৰু ইয়াৰ ওপৰত দি আছো মই এনেকৈ পেস্তা আৰু কাজু বাদাম দেখিবৰ ধুনিয়াৰ কাৰণে এই মিঠাইটো খাবলৈ একদম কালাগানৰ নিচিনা লাগিব খাবলৈও খুব ভাল হ'ব আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰিব আৰু খাব এনেকৈ মই ধুনিয়াকৈ ড্ৰাই ফ্ৰুটখিনি ইয়াত দি ললো আৰু মই ইয়াত দি আছো এনেকৈ চান্দি পেপাৰ এনেকৈ মই দি ললো আৰু মই এতিয়া এখিনি কাটি দেখুৱাই আছো এই মিঠাইটো একদম কালাগানৰ নিচিনা লাগিব খাবৰ কাৰণে এনেকৈ মই কাটি লৈছো আপোনালোকৰ যেনেকৈ আপোনালোকে মন পছন্দ মতে আপোনালোকে কাটিব পাৰিব বৰফি আকাৰত এনেকৈ মই ধুনিয়াকৈ কাটি ললো আৰু মই চাওক এক পিচ উঠাই দেখুৱাই আছো এনেকৈ হৈছে একদম পুৰা বৰফি আকাৰত হৈছে আৰু কালাগানৰ নিচিনা লাগিব খাবৰ কাৰণে আপোনালোকে এনেকৈ ঘৰত বনাব আৰু সকলোকে এনেকৈ খুৱাব বনাই সকলোৱে ভাল পাব এই ৰেচিপিটো খাবৰ কাৰণে আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়ালে লাইক শেয়াৰ কমেন্ট কৰিব আৰু এটা লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ